মেখিলা কাগজর বুকুর কবিতা হাথর হাথর ভাষার মালিতা এপাহি ফুলর সুবাস বুতলি বিলুয়া হাহির অসীম বরষা তুমি দেবী সুন্দর তুমি এই খুড়িয়েরা মোর লগত আছে দত্ত ঘরের বুয়ারী এনেকৈ ঘুরি ফুরিছে সি তুই মোক সঁচা কথাটো কোচোন যদি তোর গাত কোনো দোষ নাই তেনেহলে তুই সেইখন ঘরলৈ যাবলৈ খুজিলে ময়ে তোক যাবলৈ নিদিও সিখন ঘরত এগৰাকী নারী বহুত ধৈর্য ধরলো মা আর নোৱাৰিলো পাৰিলে তুমি মোক ক্ষমা করে দিবা মা কি হল মা কি ভাবিলি টকা পয়সার কারণে তুমি একো চিন্তা নকৰিবা সকলো হৈ যাব 30-40 লাখ টকা আমার কারণে একো ডাঙৰ কথা নহয় কেবল রোহন ভাল হব লাগিব সেইটোহে আমার কারণে ডাঙৰ কথা টকা পয়সার কারণে ময়ো ভবা নাই মা আপুনি আছে যেতিয়া সেবুর হৈ থাকে আৰু প্ৰয়োজন হলে যে আপুনি নিজেও যাব এই কথা নকলেও মই বুজিব কিন্তু কথা হল ইয়ার কামটো ময়ে চাব লাগিব মই তো যাবই খুজিছিলু কিন্তু এওঁ তুমি যোৱাটোহে বিচাৰে এই এই কামবোৰ কোনে চাব তেতিয়া হলে দেউতা বলিয়া হৈছে নেকি শান্তনু সৰি মা আচলতে এই ঘৰখনৰ কথা ইমানেই বিভোৰ হৈ আছো যে মুখেৰে কি ওলাই গ'ল গমেই নাপালো হ'ব মই বুজি পাওঁ কোন যাব কোন নাযাব সেইটো পিছৰ কথা কাইলৈ মই মেনেজাৰৰ লগত আলোচনা কৰি সকলো ঠিক ঠাক কৰি লওঁ তোক মই দি আছো আজিয়েই ডিঙি চেপি মাৰিম এই শান্তনুৰ ভিতৰত সোমাই থকা ফেটিখাপডাল দেখা নাইতো তালুতেই খুটিম চাই থাক শান্তনু হা কি ভাবিছা মানে মই অফিচলৈকে যাওঁ নেকি মা কালিলৈ যে আপুনি মেনেজাৰৰ লগত কথাবোৰ আলোচনা কৰিব তাকে মই আগতীয়াকৈ জনাই থওঁগৈ ঠিক আছে যোৱা সোনকালে আহিবা মই এফালে ওলাই যাম দেউতাৰ অকলে থাকিব নহয় এফালে মানে থানালৈ মাতিছে হ'ব শান্তনুৱে যে এই ঘৰখনৰ কাৰণে ইমান চিন্তা কৰে তুমি আপুনি দেবীবাৰ মা নহয় জানো হয় হয় মই চিনি নাপালো হ'ব হ'ব মোক আপুনি চিনি নাপাব আপোনালোকৰ ঘৰৰ বুলিয়ে ধৰক দেবীবা আছে আছে আহাচোন আহা দেবী দেবী আহচোন তোক বিচাৰি কোনোবা আহিছে মোৰ নাম বুবু
দেৱী বাই মাতি পঠিয়াইছিলে, মোৰ চিনাকিটো বাইদেউয়ে দিব। অহ নিশ্চয় নিশ্চয়। অহ বুবু আহিছা, এয়া মোৰ মা। মাৰ লগত চিনাকি হলো। মা, বুবুৰ বিষয়ে মই তোমাক পাছত কম, চাহ একাপ বনাবা নেকি? অহ তুমি বহাচোন দেই। ভাল বুবু বহা। মাক কত বিচাৰি পালে? তোমাৰ দৰে মোৰ আৰু এজন ভাইটি আছে, তেওঁই মাক ৰাখি থৈছিল। বাৰু বুবু, তুমি থানাত কথা পাতিলানে? হয় বা, আমাক আজি এবাৰ লগ কৰিব কৈছে। ঠিক আছে, থানালৈ মাতিছে যেতিয়া আজি যোৱাটো ভাল হ'ব। কেতিয়া মাতিছে, মানে সময় দিছে নেকি? নাই নাই, আমাৰ সুবিধা অনুযায়ী গ'লেই হ'ল। তেনেহ'লে বহুত বেছি দেৰি নকৰোঁ, মই আহিছোঁ ৰবা, তোমালৈ চাহ কাপ লৈ আনো। ঠিক আছে, যাব। বাই যদি উচিত ন্যায় এটা পালে হয়। কাইলৈ মা আহিব, সদ্যহতে 40 লাখ টকাৰ প্ৰয়োজন আছে, আপুনি মেনেজ কৰি দিব। ঠিক আছে, সেইটোনো কি ডাঙৰ কথা, আপোনালোকৰ কোম্পানী আপোনালোকৰ কথা, মই আজিয়ে মেনেজ কৰি থৈ দিম, কাইলৈ মেডামক আহিবলৈ ক'ম। গুড, এতিয়া আৰু মই বেছি কথা পাতি নাথাকোঁ, কাইলৈ বা পৰহিলৈ ভিতৰতে মা দিল্লীলৈ যাব, গতিকে এতিয়াৰ পৰা সকলো কাম কোম্পানীৰ ময়েই চম্ভালিম। কথাষাৰ মই কিয় ক'লো নিশ্চয় গম পাইছে। পাইছোঁ ছাৰ। গুড, অ'কে, মই আহোঁ। কিবা ক'ব ছাৰ? এই যে কথাবোৰ ক'লো, কথাবোৰ মায়ে আপোনাৰ ছাৰক ক'বলৈ মানা কৰিছে। আপোনাৰ পৰানো কি লুকুৱাম, আচলতে আমাৰ কৃপালে বৰ বেছিকৈ মদ খাইছিল, আৰু সেই ড্ৰাগছ নেকি সেইবিলাকো খুব খাইছিল। ডাক্তৰে সন্দেহ কৰিছে কোনোবাই সেইবোৰৰ লগতে কিবা মিহলাই দিলে নেকি। আপুনি এইবোৰ কি কৈছে, তাৰমানে জোঁৱাই স্বাভাৱিক মৃত্যু হোৱা নাছিল? নাই হোৱা, পুলিচে সকলোবোৰ তদন্ত কৰি আছে। মুঠতে যিয়ে এনেকুৱা কৰিছে সি শাস্তি পাবই লাগিব। দেৱীয়ে খুব ভাল কাম কৰিছে, মনে মনে যে পুলিচক সহায় কৰিছে। বুবু নামৰ ল'ৰা এজনে এই ক্ষেত্ৰত যথেষ্ট সহায় কৰিছে। ক'ৰ ল'ৰা? কৃপালৰ লগৰে। সেই ল'ৰাজনে কিছুমান কথা গম পাইছে। হওক হওক, উদ্ধাৰ হওক কেছটো, আপোনালোকৰ ঘৰখনলৈ শান্তি ঘূৰি আহিলেই হয় আৰু। কি যে হৈ আছে, ইটোৰ পিছত সিটো অশান্তি লাগিয়েই আছে ঘৰখনত। এৰা, কেতিয়া যে এই বিপদবিলাকৰ পৰা উদ্ধাৰ হ'ম ভগৱানেহে জানে আৰু। মই প্ৰায় তেখেতৰ লগত ড্ৰিংকছ বা অন্য কিবা কিবি বস্তু খোৱাটো সঁচা, কিন্তু মই তেখেতৰ বেয়াটো কেতিয়াও বিচৰা নাছিলো, যাৰ বাবে মই নহয় মই তেখেতকো এইবোৰ এৰিবৰ কাৰণে বাধ্য কৰিছিলো। তেখেতৰ সংগত আৰু কোন কোন আছিল? মই লগ পোৱাত ৰক্তিম আৰু মোৰ বাহিৰে কোনো নাছিল। ৰক্তিম মানে একেসকলৰ অফিচত কাম কৰা ৰক্তিম? এবাৰ ঘৰত খবৰ ল'ব লাগিছিল নেকি, মানে মাক তেনেকৈ উলিয়াই দি। এয়া আহিলে চাগে কোনোবা অফিচলৈ লগ কৰিব। মাৰি পেলাম,
কি হয় হব মারি পেলাম। তেখেতসকলৰ অফিচত কাম কৰাৰ ডক্টৰ হেল্ল' মা শান্তনু তুমি ক'ত আছা মই ঘৰতে আছো মা আপুনি মই তোমাৰ দেৰি হোৱাৰ কাৰণে গুচি আহিলোঁ সৰি মা দেৰি নকৰো বুলি ভাবোতেও দেৰি হৈ গ'ল একো নাই শুনাচোন এইমাত্ৰ দেৱীক দেখিলোঁ সেই ল'ৰাজনৰ লগত কি ক'ত দেখিছোঁ নুসোধা চিন্তা কৰিছো আচলতে দেৱী বয়ে কি কৰিব বিচাৰিছে থানাত আৰু কি কৰিব নিজৰ বিপদ নিজে চপাই লৈছে ঠিকেই মা আপুনি কিন্তু ডাইৰেক্ট বৌৰ কথাই কব ঠিক আছে হ'ব দিয়া থৈছো দেখোন নতুনকে আৰম্ভ কৰিছেহে মায়ে হেনো বাহিৰলৈ গৈ কোম্পানী একেবাৰে শেষ কৰি থৈ আহিছে নাই নাই তুমি দেউতাক এইবোৰ কথা নকবাচোন ইয়াত যি চিন্তা কৰিব লাগে সেইবোৰ চিন্তা মই কৰোঁ মই ইমান সোনকালে হাৰ মনা মানুহ নহয় তুমি যিটো ভাল দেখা তাকেই কৰা এনিশা মই এটা কথাই ভাবিছো কি কথা এবাৰ ঘৰত খবৰ ল'ব লাগিছিল নেকি মানে মাক তেনেকৈ উলিয়াই দি এয়া আহিলে চাগে কোনোবা অফিচলৈ লগ কৰিব হৃদয় খহি আহিছে যে কোনো অহা নাই জাষ্ট মোৰ মনটো খেলি মেলি হৈ আছে কোনো দৰকাৰ নাই ফটাবাহ জোৰা লগাবলৈ যত্ন কৰি একো লাভ নাই এতিয়া তুমি মই বিচাৰি গ'লে ক'বহে বোলে ক'তো থাকিব নোৱাৰি ঘৰলৈ উভতি আহিম তুমি যাব পাৰা মই কিন্তু নাযাওঁ দেই নাই নাই মই যোৱাৰ কথা আহি পৰা নাই নহয় কথাটো কৈছোহে মাবা আহিছে নে নাই আছে নহয় তোমাৰ সেই হাৰতি বাজনী উলিয়াবলৈ কোৱা এতিয়া মাটি ফালি হ'লেও কম মুখ চোকা মানুহ নহয় দেই তেওঁৰ লগত মুখ লগা মানে নিজৰে জিভা খহি পৰা হ'ব দিয়া তুমি এতিয়া ঘৰৰ কথাবোৰ সামৰাচোন সেইখন ঘৰৰ ল'ৰা হৈ তুমি কেনেকৈ ইমান ভাল হ'লা বাৰু অলপ বেছিয়ে হ'ল নেকি এতিয়া মইতো যাবই খুজিছিলোঁ কিন্তু এওঁ তুমি যোৱাটোহে বিচাৰে শান্তনু হ'ল এই ঘৰখনৰ ভাল চিন্তা কৰা মানুহ এই বুঢ়া থকালৈকে মোৰ কাম নিশিকিব চলে অফিচৰ সকলো কৰ্মচাৰীয়ে বুঢ়া পলিয়া বুঢ়াৰ এনে কি মুহ আছে যে সকলোৱে বুঢ়াকেই ভাল পায় চলা মৰি মৰি সাগৰ শুকাই নদী হৈ গৈছে তথাপিও বুঢ়াকেই বিচাৰে মাৰি পেলাম অঁ যি হয় হ'ব মাৰি পেলাম আমাৰে দেউতা কোম্পানীৰ মালিকটো বনাই থৈ যাবয়ে
মোর আছে কি করছে এই হ্যাঁ আরে কি ভাবি আছবে মার না তই ওমই এই বেমারি বুড়াটুক মারি বলে ইমান চিন্তা করিব লাগে নেকি আরে উপায় এটা দে না আরে বুড়বক তো হিন্দি সিনেমা শো নাই গারো তো উঠা এনেকে মুখত হেসা মারি ধর বাস খতম যদি মই ফসি যাও মোর কি হব যিখন ঘরৰ কাৰণে তই ইমান দিনে কষ্ট কৰিলি যিটো কোম্পানীৰ কাৰণে তই সৰ্বস্ব ত্যাগ কৰিলি কিন্তু তোক কি দিলে গোটেই কোম্পানী দেৱীৰ নামত উইল কৰি দিলে কিন্তু বুঢ়া আৰে বুঢ়া এনে মৰি মৰি জীয়াই আছে তাকে একেবাৰে শেষ কৰি পেলাই মোক আজি এসপ্তাহ ও নো আপুনি থাকতে এবৰ কেনেকে হবলে পালে মা মনে মনে শান্তনু দেউতাৰ বিছনাত আছে কিয় মনে মনে থাকিম জহন্নামে যাবলৈ হাজু হোৱা সকলো শেষ হৈ গ'ল সকলো শেষ হৈ গ'ল মোৰ